আপুনি চাইছে দ্য মৰ্নিং শ্ব। আজিৰে পুৰা বঙাইগাঁৱত তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব আৰক্ষী অধীক্ষকৰ সন্মিলন। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰিবলগীয়া এই সন্মিলনক লৈ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে প্ৰশাসনে। আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে অসম আৰক্ষীৰ সন্মিলন গৃহ। মুখ্যমন্ত্ৰীৰ বঙাইগাঁও ভ্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। আজি 11 বজাত মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰযোগে অভয়াপুৰীত উপস্থিত হ'ব। বৰঘোলাত আই নৈৰ নৱনিৰ্মিত দলঙৰ শুভ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে আৰু ইয়াৰ পিছতে লালমাটিৰ গণেশ মন্দিৰলৈ গৈ মুখ্যমন্ত্ৰী ডঃ শৰ্মাই পূজা অৰ্চনা কৰিব। পৰৱৰ্তী সময়ত বঙাইগাঁৱলৈ আহি অসম মালাৰ অধীনত পকী পথৰ আধাৰশিলা স্থাপন কৰিব। বঙাইগাঁও জিলাত উদযাপন হ'বলগীয়া বিভিন্ন উন্নয়নমূলক আঁচনিৰ শিলান্যাস আৰু লোকাপৰ্ণ কাৰ্যসূচীক সামৰি বিকাশৰ উৎসৱ অনুষ্ঠানৰ আয়োজন কৰা হৈছে। এই উপলক্ষে বঙাইগাঁও মহাবিদ্যালয়ৰ খেলপথাৰত ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। সন্ধিয়া নৱনিৰ্মিত অসম আৰক্ষীৰ সন্মিলন কেন্দ্ৰৰ উদ্বোধন কৰিব আৰু ইয়াৰ পিছতে আৰক্ষী অধীক্ষক সন্মিলন অনুষ্ঠিত হ'ব। নিশা আৰক্ষী অধীক্ষকসকলক 6টা ক্লাষ্টাৰত বিভক্ত কৰি শীৰ্ষ আৰক্ষী বিষয়াৰ উপস্থিতিত বিষয়বস্তু সম্পৰ্কে আলোচনা কৰিব। 28 আৰু 29 জুলাইত দুয়োটা দিনেই আৰক্ষী অধীক্ষকসকলৰ সন্মিলনত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। এঘাৰ বজাত হেলিকপ্টাৰযোগে উপস্থিত হ'ব বঙাইগাঁৱত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আৰু যাৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু কেইবাটাও দিশৰ পৰা এই উপায়ুক্ত আৰক্ষী অধীক্ষকৰ সন্মিলন যথেষ্ট গুৰুত্বপূৰ্ণ বিবেচিত হৈছে। ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি সন্দৰ্ভতো আলোচনা কৰা হ'ব আৰক্ষী অধীক্ষকৰ এই সন্মিলনত। তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব আৰক্ষী অধীক্ষকৰ সন্মিলন। আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে অসম আৰক্ষীৰ সন্মিলন গৃহ। মুখ্যমন্ত্ৰীৰ বঙাইগাঁও ভ্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি নিৰাপত্তা ব্যৱস্থাও কটকটীয়া কৰি তোলা হৈছে আৰু এই ভ্ৰমণ কালতে কেইবাটাও উন্নয়নমূলক কাম কাজৰো আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। বিশেষকৈ বৰঘোলাত আই নৈৰ নৱনিৰ্মিত দলঙৰ শুভ উদ্বোধন কৰিব। ইয়াৰ পিছতে লালমাটিৰ গণেশ মন্দিৰলৈ গৈ পূজা অৰ্চনা কৰিব। পৰৱৰ্তী সময়ত বঙাইগাঁৱলৈ আহি অসম মালাৰ অধীনত পকী পথৰ আধাৰশিলাও স্থাপন কৰিব। বঙাইগাঁও জিলাত উদযাপন হ'বলগীয়া বিভিন্ন উন্নয়নমূলক আঁচনিৰ শিলান্যাস কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। বিকাশৰ উৎসৱ অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু এই উপলক্ষে বঙাইগাঁও মহাবিদ্যালয়ৰ খেলপথাৰত এক ৰাজহুৱা সভাতো অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। আৰু তাৰ পিছতে আজি সন্ধিয়া নৱনিৰ্মিত অসম আৰক্ষীৰ সন্মিলন কেন্দ্ৰৰ উদ্বোধন কৰিব আৰু ইয়াৰ পিছতে আৰক্ষী অধীক্ষক সন্মিলন অনুষ্ঠিত হ'ব। কেনেদৰে এই সন্মিলন অনুষ্ঠিত হ'ব সেই বিষয়ে আমি জনাইছোঁ। 6টা ক্লাষ্টাৰত বিভক্ত কৰি শীৰ্ষ আৰক্ষী বিষয়াৰ উপস্থিতিত বিষয়বস্তু সম্পৰ্কে আলোচনা কৰিব। 28 আৰু 29 জুলাই দুয়োটা দিনতে আৰক্ষী অধীক্ষকৰ সন্মিলনত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডঃ শৰ্মা। আৰু যথেষ্ট তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে এই আৰক্ষী অধীক্ষকৰ সন্মিলন, এই বিষয়ে আমি জানিম। ষ্টুডিঅ'লৈ আহিম ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা আছে মোৰ সৈতে। পাৰ্থ, তিনিদিনীয়াকৈ আৰক্ষী অধীক্ষকসকলৰ সৈতে সন্মিলনত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে বঙাইগাঁও। তিনিদিনীয়া কাৰ্যসূচী আৰক্ষী অধীক্ষকসকলৰ, 4ৰ্থখন আৰক্ষী অধীক্ষকসকলৰ সন্মিলন। এই কাৰ্যসূচীৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে বহু উন্নয়নমূলক কামৰ প্ৰকল্প, সেই প্ৰকল্প উদ্ঘাটন কৰিব আৰু যি উন্নয়নমূলক কাম সম্পূৰ্ণ হ'ল সেই কামসমূহ মুকলি কৰিব। আপুনি দলঙৰ কথা ক'লে, বৰঘোলা আৰু কীৰ্তনঘৰ পকী সংযোগী পকী দলং, কিন্তু মই এটা অতি গুৰুত্বপূৰ্ণ কথা মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছিলে, আপোনাৰ কালি মনত আছে, মুখ্যমন্ত্ৰী গোলাঘাটলৈ গৈছিল সেই সংঘমিত্ৰা ঘোষৰ ঘৰলৈ আৰু সংঘমিত্ৰা ভগ্নীৰ সৈতে বাৰ্তালাপত মিলিত হোৱাৰ পিছত মুখ্যমন্ত্ৰীয়ে সংবাদমেল সম্বোধন কৰি এটা অতি গুৰুত্বপূৰ্ণ কথা কৈছিল। তেওঁ কৈছিলে আৰক্ষী থানাসমূহ আৰু সংযুক্ত হৈছে আমাৰ সতীৰ্থ সাংবাদিক, কৈছিলে যে মই কথাটো সম্পূৰ্ণ কৰিলো, আৰক্ষী থানাসমূহ সুৰক্ষিত নহয় মহিলাসকলৰ কাৰণে। যেতিয়া কোনোবা ভুক্তভোগী মহিলা আৰক্ষী থানলৈ যায় সেই মহিলাগৰাকীৰে চৰিত্ৰৰ ওপৰত ভিত্তি কৰি কিছু কথা আৰক্ষীয়ে কয় বা কেৰেক্টাৰ এছাচিনেট কৰে, গতিকে তেনে পৰিৱেশ দূৰ হ'ব লাগিব। মহিলা এগৰাকী যদি ভুক্তভোগী বা মহিলাগৰাকী ডমেষ্টিক ভাইলেঞ্চ বা নাৰী নিৰ্যাতনৰ সন্মুখীন হৈছে, মহিলাগৰাকী যাতে নিৰ্ভয়ে গৈ পুলিচ থানাত তেওঁৰ বিৰুদ্ধে হোৱা নিৰ্যাতন নেৰেট কৰিব পাৰে, ক'ব পাৰে, তেনেধৰণৰ পৰিৱেশৰ সৃষ্টি আমাৰ থানাখনৰ হ'ব লাগিব। বৰ্তমানে অসমৰ অধিকাংশ থানাতে বহুলাংশে
তেনেধৰণৰ এক আচৰণ আৰক্ষীয়ে প্ৰদৰ্শন কৰে যেতিয়াই ভুক্তভোগী মহিলা যায় এটা কেছ ৰুজু কৰিবলৈ সেই মহিলাগৰাকীৰ চৰিত্ৰৰ ওপৰতে প্ৰশ্ন উঠাই উত্থাপন কৰে আৰক্ষীয়ে গতিকে এই বিষয়টো আজিৰ যি এছ পি কনফাৰেন্স আজি কালিলৈ আৰু পৰহিলৈ এছ পি কনফাৰেন্সত মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিষয়টো উত্থাপন কৰিব বুলি মন্তব্য কৰিছিলে সংযুক্ত হৈছে উপানন্দ উপানন্দৰ সৈতে আমি সংযুক্ত হৈছো মুখ্যমন্ত্ৰীৰ ভ্ৰমণসূচীৰ বিষয়ে সবিশেষ জানিম উপানন্দ 11 বজাত হেলিকপ্টাৰেৰে উপস্থিত হ'ব বঙাইগাঁৱত ইতিমধ্যে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে কাৰ্যসূচীসমূহ আৰু জনসভাও সম্বোধন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে আজি পহিলা দিনটোৰ কাৰ্যসূচীৰ বিষয়ে আপোনাৰ পৰা সবিশেষ জানিব বিচাৰিম হয় জয়ন্ত মুখ্যমন্ত্ৰীয়ে আচলতে হেলিকপ্টাৰ যোগে অহাৰ কথা বঙাইগাঁৱলৈ আছিলে যদিও শেষ মুহূৰ্তত সেই ভ্ৰমণ কাৰ্যসূচী প্ৰত্যাহাৰ কৰা হৈছে আৰু তেওঁ পথৰ জৰিয়তে তেওঁ আহিব গাড়ীৰে আহিব আৰু তেওঁ 10:45 বঙাইগাঁও আৱৰ্ত ভৱনত আহি উপস্থিত হোৱা কথা আৰু তেওঁ বঙাইগাঁও আৱৰ্ত ভৱনত আহি উপস্থিত হৈয়ে তেওঁ ভিডিঅ' কনফাৰেন্স জৰিয়তে কেন্দ্ৰীয় চৰকাৰৰ এখন ভিডিঅ' কনফাৰেন্সত তেওঁ অংশগ্ৰহণ কৰিব আৰু যাৰ কাৰণে তেওঁ কিছু সময় বঙাইগাঁও আৱৰ্ত ভৱনত অপেক্ষা কৰিব আৰু তেওঁ তাৰ পৰাই সেই বঙাইগাঁও আৱৰ্ত ভৱনৰ পৰা তেওঁ বৰগলা কীৰ্তনপাৰা সংযোগী যি পকী দলং আছে পকী দলং 96 কৰোৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা সেই দলংখন তেওঁ উদ্বোধন কৰিব আৰু ইয়াৰ পিছতে তেওঁ পোনে পোনে আহি লাল মাটিত থকা ঐতিহাসিক গণেশ মন্দিৰত তেওঁ সেৱা ল'ব সেয়া মন্দিৰ চৌহদ পৰিদৰ্শন কৰিব আৰু পৰৱৰ্তী সময়ত মই উপস্থিত থকা শ্বহীদ বেদীৰ এই স্থানত আহি উপস্থিত হ'ব আৰু ইয়াতে অসম মালাৰ জৰিয়তে পকীৰ পথৰ এটা আধাশিলা তেওঁ স্থাপন কৰিব আৰু ইয়াৰ পিছত তেওঁ পোনে পোনে গৈ বঙাইগাঁও মহাবিদ্যালয়ত যি ৰাজহুৱা সভা আহ্বান জনোৱা হৈছে সেই ৰাজহুৱা সভাত তেওঁ অংশগ্ৰহণ কৰিব আৰু ইয়াৰ পৰৱৰ্তী সময়ত তেওঁ অসম পুলিচৰ যি কনভেনশ্যন চেণ্টাৰ আছে তাতে গৈ সেই নতুনকৈ নিৰ্মাণ কৰা সেই চেণ্টাৰটো তেওঁ উদ্বোধন কৰিব আৰু ইয়াৰ পিছতে আৰক্ষী অধীক্ষকসকলৰ তাতে যি সন্মিলন আছে সেয়া আৰম্ভ হ'ব বিয়লিৰ ভাগত আৰু তেওঁ নিশা সেই কনভেনশ্যন চেণ্টাৰতে তেওঁ নিশা যাপন কৰিব আৰু নিশাৰ ভাগত তেওঁ বি জি আৰত বঙাইগাঁও সদনাগাৰৰ যি অতিথিশালা আছে তাতে তেওঁ নৈশ আহাৰ গ্ৰহণ কৰিব গতিকে ইয়াৰ পিছত দুটা দিন তেওঁ গোটেই দুটা দিন সেই সন্মিলনতে ব্যস্ত থাকিব বুলি যি পূৰ্বে নিৰ্ধাৰিত কাৰ্যসূচী আছে সেয়া আমি জানিব পাৰিছোঁ আৰু দেখা গৈছে যে বঙাইগাঁৱৰ সেই মুখ্যমন্ত্ৰীৰ আগমনক লৈ কিন্তু যথেষ্ট তৎপৰতা চলোৱা পৰিলক্ষিত হৈছে আটক ধুনীয়াকৈ সমগ্ৰ চহৰখন সজাই পৰাই তোলা পৰিলক্ষিত হৈছে আৰু যিহেতু মুখ্যমন্ত্ৰী 3-দিনীয়া কাৰ্যসূচীৰে বঙাইগাঁৱলৈ আহিব গতিকে আৰু কিছু নতুন বঙাইগাঁও ৰূপ পাব বুলি আশা কৰিছে আৰু উৎকণ্ঠাৰে যথেষ্ট সংখ্যক লোক ইয়াতে উপস্থিত থকা পৰিলক্ষিত হৈছে বা তেওঁলোকে কিছু লোক আহি আছে তেওঁৰ সভালৈ বা যিসমূহ তেওঁ আধাশিলা বা উদ্বোধন কাৰ্যসূচী আছে গোটেইখিনিতে আচলতে ৰাইজৰ অংশগ্ৰহণ কৰাৰ কাৰণে কিন্তু স্বতঃস্ফূৰ্তভাৱে ওলাই থকা আমি জানিব পাৰিছোঁ উপানন্দ এইখন চতুৰ্থখন এছ পি সন্মিলন এছ পি কনফাৰেন্স ফৰ্থ এছ পি কনফাৰেন্স গতিকে বঙাইগাঁৱত অনুষ্ঠিত হৈছে গতিকে কনফাৰেন্সখনৰ কিবা এজেণ্ডা গম পায় নেকি কি বিশেষভাৱে কি কি কথা আলোচনা হ'ব অসমৰ যি অপৰাধ ৰাজ্যখনৰ অপৰাধ হ্ৰাস আইন শৃংখলা বা আৰক্ষীৰ আধুনিকীকৰণ বা অন্যান্য বিষয়সমূহ নাৰীজনিত অপৰাধ হ্ৰাস কৰা কি এজেণ্ডা আছে গম পায় নেকি হয় পাৰ্থ আচলতে মুখ্যমন্ত্ৰীয়ে যিখন সন্মিলনত অংশগ্ৰহণ কৰিব সেইখন সন্মিলন যথেষ্ট গুৰুত্বপূৰ্ণ আৰু বিভিন্ন বিষয় আৰক্ষী সংস্কাৰ সাধন বা ৰাইজৰ মাজলৈ আৰক্ষীক নিয়াৰ কথা সেই গোটেইখিনি কথা আলোচনা হ'ব আৰু যি ধৰণৰ পৰিকল্পনা গ্ৰহণ কৰিছে আমি জানিব পৰা মতে আজিৰ দিনটোত আজি প্ৰথম দিনটোত আচলতে 6টা ভাগত বিভক্ত কৰি লোৱা হৈছে আৰক্ষী অধীক্ষকসকলক আৰু সেই 6টা ভাগত তেওঁলোকৰ শীৰ্ষ আৰক্ষী বিষয়াবৰ্গই তেওঁলোকৰ বিষয়বস্তুৰ ওপৰত আলোচনা কৰিব বা সেই সম্পৰ্কে সিদ্ধান্ত ল'ব আৰু পৰৱৰ্তী সময়ত সেই আলোচনা সিদ্ধান্তসমূহ মুখ্যমন্ত্ৰীৰ সন্মুখত ৰখা হ'ব যি দুটা দিনত আচলতে সেইখিনি কৰা হ'ব আৰু আজি প্ৰথমটো দিন আজি বিয়লিৰ ভাগত যেতিয়া কনভেনশ্যন চেণ্টাৰটো উদ্বোধন কৰি তাতে সন্মিলন বহিব যে 6টা বিভিন্ন স্থান আছে কেৱল কনভেনশ্যন চেণ্টাৰে নহয় বিভিন্ন বঙাইগাঁও আৰু চিৰাঙৰ 6টাকে স্থান নিৰ্বাচিত কৰা হৈছে আৰু নিৰ্দিষ্ট একাংশ বিষয়াক তাতে দায়িত্ব দিয়া হৈছে যে আৰক্ষী অধীক্ষকসকলক দায়িত্ব লোৱাৰ সেই বিষয়ে অধীক্ষকসকলৰ পৰা বিষয়বস্তু বুজ লোৱাৰ কাৰণে সেই বিষয়ে আলোচনা হ'ব সভাত দীঘলীয়াকৈ আলোচনা কৰাৰ পিছত
পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰীৰ সন্মুখত আৰক্ষী অধীক্ষক শীৰ্ষ বিষয়াবৰ্গই সেই বিষয়সমূহ উত্থাপন কৰিব বা মুখ্যমন্ত্ৰীয়ে সেই বিষয়ে আলোচনা কৰিব, বিভিন্ন সিদ্ধান্ত লোৱা হ'ব বা আৰক্ষীক কেনেকৈ ৰাইজৰ মাজত লৈ যোৱা যায় বা অপৰাধ কেনেকৈ নিৰ্মূল কৰিব পৰা, সকলোখিনি বিষয়ে আচলতে এইখন বৈঠকত আলোচনা হ'ব বুলি আমি জানিব পাৰিছোঁ। পাৰ্থ, ধন্যবাদ উপানন্দ। এই মুহূৰ্তত বিদায় জনাম আপোনাক, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। কেইবাটাও গুৰুত্বপূৰ্ণ ইছ্যু এই এছ পি সন্মিলনত আলোচনা কৰিব, য'ত মুখ্যমন্ত্ৰীগৰাকী নিজেই তিনিওদিনৰ সন্মিলনত উপস্থিত থাকিব আৰু আকাশমাৰ্গেৰে যোৱাৰ কথা আছিল যদিও, হেলিকপ্টাৰেৰে যোৱাৰ কথা আছিল যদিও, সেই সূচী কিছু সলনি কৰা হৈছে প্ৰতিকূল বতৰ আৰু যাৰ বাবে স্থলপথেৰেই এই মুহূৰ্তত ৰাওনা হৈছে আৰু কিছু সময়ৰ পিছতেই বঙাইগাঁৱত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডঃ শৰ্মা। খবৰ আধাৰ অব্যাহত ৰাখিম, লৈছো আন এটি বাণিজ্যিক বিৰতি।